বুঢ়িয়া ঘৰ ন পাকা ঘৰ গোন্ধাইছি থাকবাই পাৰ নাই খাপলাং খাপলাং নাঙল তই কি আহিলি এই আৰু আহিলাৰ কাৰণে ধুনীয়া ল'ৰা এটা লৈ আহিছো ল'ৰা আনছা কি মডেল এইটো মানখিন ইয়াৰ দেখোন গাত মাংসই নাই কি মাংস নিব পাৰে কি হব মোৰ নিচিনা কামৰ কাৰো পিকনিক নাই মোৰ বহুত কিবা টিকি আছে এতিয়াতো বুজি পালোঁ ৰ কিন্তু এটা কথাই বুজি নাপালো কোনটো বা মানুহে জোতা পিন্ধাই ভৰিত এই তই দেখোন ডিঙিতে ওলমাই লৈছে এইটো ইটোতো বৰ ক্লাছ পইণ্ট মানে তাৰ মানে জোতাযোৰ যদি আমি সদায় ফুৰি তলত পিন্ধি থাকো জোতাযোৰ খুৱাই যাব না যাব আৰু নতুন কিনিব লাগব লাগব সেইকাৰণে মোৰ যাতে জোতাযোৰ নষ্ট নহয় সেইকাৰণে ডিঙিতে আলা লৈছো মই বিৰাট ডাঙৰ কথা চিন্তা কৰিছো মই অ ৰচোন ৰ এইটো কি হে এইটো কি বস্তু কিবা বেমাৰ চেমাৰ আছে নেকি নাই দে পিছে কিনো এইটো সিটিৰ এইটো বেমাৰ নহয়ে কি পিছে নিজৰ বুলি কৈছো কব নাপায় একচুৱেলি নতুন কইনা চাপাই কথা কব নাপায় তাৰ আগতে মই জান নালাগো তোকেইটো তাৰ মানে হেৰি কি মই ৰাতি মালটো বহুত খাওঁ নহয় ইয়াত নাপাবি নিজৰ বুলি কৈছো নাই নাই ঠিক আছে তাৰ মানে বেছি নিচা হলে বেলেঞ্চ নোহোৱা হৈ যায় নহয় তাৰ মানে মানুহটো যাতে এইফালে পুৰি গলে হাতটো একচেপ্ট কৰে মোক পিছে কি কাম কৰানো মই না দিনত জিন্দা থাকিলে চব কৰো ৰাতি ঘুমৰ পিছত একো নকৰো কিনো কথা ক তই দিনত হলি জিন্দা থাকা ৰাতি হলি মৰি থাকা নেকি তই তিৰি নহয়ে থাকিটো খাই কিনে পুৰা পু হৈ যাওঁ ন দিনত কি কাম কৰানো কৰা মানে হেৰি মই বহুত কাম কৰো পিছে আৰু যেনিবা মই ওপৰত হাত থকাৰ কথাবিলাক চব কামেই নাই কি খেতি কৰো বঢ়িয়া একলা তিনিটা গুৰু হালবাং মই মানুহ দুটা হালবাই মই তিনিটা জৰা লগাই দিম গুৰু তিনিটা কতো শুনা নাছিলো ৰিটি মোৰ নালাগে তাতে মালটো হৈ যায় মোৰ তেৰে আচল কাম কি কৰা পাইলট পাইলট ইমান ডাঙৰ চাকৰি তেনেহলে চিন্তা নাই আৰু চিন্তা নাই এতিয়া এটা কাম কৰ ভিতৰতে বল আমাৰ নমিতা আৰু পদুমী আৰু ৰহিলাই যদি পচন্দ কৰে মোৰ ক'বলগীয়া নাই আৰু একো কৰবো না নাঙলা ভিতৰতে যাওঁ ঠিকদৰে ইফালে নহয় ইফালে ইফালৰ পৰা বাছটো আহি আছে ভিতৰতে আছে বুঢ়ী আছে ওলাইছে কইনাটো কি বাছ পাইছ ন কি আজি বোলে ৰহিলা মাহীক চাবলৈ পাইলট কৰা ল'ৰা এজন আহিছে মাহীৰ ভাগ্যখন যে কিমান ভাল বিয়াৰ পিছত হেলিকপ্টাৰত উঠিব পাৰিব আকাশৰ ওপৰেৰে চিট চিট উৰিব থৈ দিয়ে বান্দেৰীটোৰ কথা বাইক চাবা পাইলট আহিব গাঁৱৰ কোনোবা খেতিয়ক এটাই বিয়া কৰোৱাটো আশা কম তাইৰ যিহে চেহেৰা পাইলট পাব মই মিছা কৈছো যদি তয়ে চানি পিতায়ে কৈছি নহয় তাক চাবা মোৰ গৰজটো পৰছি তেনেহলে মহাক ময়ে চাওঁ এই এই ৰহ তোৰ পৰীক্ষা আহি থকা নাই কালি পৰহি তোৰ পৰীক্ষা নাই যা এতিয়া যা ৰুমত কিতাপ পঢ় মা পঢ়িম নহয় কিবা পঢ়িম নহয় এতিয়াই পঢ় ৰুমৰ পৰা তই কেনেবাকে ওলাবা লাগলি তোৰ হাত ভৰি ভাঙি মই পেলাই থৈ দিম বাপেকে মা যাও না পেন পেনেই তই নাথাকবি নহলি এইটো দি মই তোৰ গুড়া ভাঙি দিম জোতা জোতে বুলত কিয় থৈছা তলত থোৱা হয় নেকি চৰে এ আমাৰ ৰহিলাৰ পায়ে নমিতা নমস্কাৰ নমস্কাৰ কি নাম নো তোমাৰ মোৰ হেৰি গেন্দ্ৰা আপুনি একদম চিন্তা নকৰিব মাত্ৰ ৰহিলাক মোৰ লগত বিয়া দিয়ক আপুনি সদায় উঠিব পাব আৰু আপোনাৰ ঘৰতে ৰাখিম মই এতিয়াই ৰহিলাক তোমাৰ তাতে বিয়া দিম বুলি ভাবা নাই নহয় এৰোপ্লেন চলাব পাৰো নহয় এৰোপ্লেন চলা বুলি মই কেতিয়া কলো ন তুমি
তুমি এখন কলা পাইলট করু বলি পাইলট গুরু হসা কিন্তু মই এরোপ্লেন নসলাং নহয় তেনে হলে কি চলা তই একটু আরাম কা মামলা রিক্সা ও রিক্সার হে পাইলট করু আপনাদের কি ভাবছিল নো হে হরি আমি যে কি ভাবিছিল ওই ইয়ার পড়াও কিন্তু কি আনো ইয়াল কুকুর বান্দর গিন্দেরা মোক লগে মা ফন্দি জনিক দিয়া দি মই বলি কইছিল হয় উঠ উঠি মই উঠিম নেকি ঠেক দেরে মোরা কি শেষান উঠা গিয়া আমি সোয়ালিক কে যাও নিদু জিহা কুশিয়া হান সারা তোর কুশিয়া আপনি মোর দেহাগল ঠেমালে নুকুরব কিন্তু মহে জানো কি মান কষ্ট করে বুডিটু বনাইছো আপনি বনা দেখক সম পারে যদি কি বনাইছা তয় বুডি বনাইছা মোর মহাসার পে এই আপনি মোর বুডি স্কিন টাস নুকুরব কিন্তু সোলা সিঙি যাব বেলকর পে হলো হইছো কিন্তু আ বেলক সোলা পিনি কইনা সাবাই ছা তয় ও লা মহা মোর তয় এটা খেতা কইনা সাবাই ছা তয় হাই খেত খেত তুমি আপু না লাগে মোর কিছু দেখ দিয়া বাস মানুষ চিনি পাবি না নাই তো কি মানে উল্টা পুল্টা কাম করে কবাই নরং দে মুখ পাবা দি শুদ্ধ মইতা মোর নহা চালা আইবা দিতা